কি গঙ্গা গঙ্গা কোনে কৈছে এবাৰ মুখখন দেখুৱাই দিওকচোন কোনে কৈছে আপুনি কৈছে কিয় কথা কলে আপুনি শুনাৰ ধৈৰ্যটো কিয় নাই ইমান ধৈৰ্য কিয় কমি আহিছে আপোনালোকৰ নাচবা লাগে কেৱল সেইটোৱেই আছে নেকি জীৱনত মই নকৰিব দেই মই ধুনীয়াকৈ কথা এষাৰ মোৰ বাইদেউসকলক কৈ আছোঁ আপোনাৰ যদি শুনিবলৈ মন নাই আপুনি আঁতৰি নিব পাৰে কোনো অসুবিধা নাই কিন্তু এনেকৈ অসন্মান নকৰিব মই অনুৰোধ কৰিছোঁ আপুনি কৈছে কিয় কৈছে কিয় কথা কলে আপুনি শুনাৰ ধৈৰ্যটো কিয় নাই ইমান ধৈৰ্য কিয় কমি আহিছে আপোনালোকৰ নাচবা লাগে কেৱল সেইটোৱেই আছে নেকি জীৱনত মই নকৰিব দেই মই ধুনীয়াকৈ কথা এষাৰ মোৰ বাইদেউসকলক কৈ আছোঁ আপোনাৰ যদি শুনিবলৈ মন নাই আপুনি আঁতৰি নিব পাৰে কোনো অসুবিধা নাই কিন্তু এনেকৈ অসন্মান নকৰিব মই অনুৰোধ কৰিছোঁ কিন্তু ভালকৈ সহযোগ নাই কৰা আমাৰ অকণমান আপত্তি আছে ভাইটিসকলে কৰিছে বাৰু বাবু বহু কিছু ভাইটি আছে মৰম লগা মোৰ ভাগিনলৈ মনত পৰিছে মোৰ তোমালোকৰ আছে ভাগিন এজন আছে গতিকে সহযোগ অকণমান কি হ'ল ঠিক আছে অকণমান সহযোগ কৰিব লাগিব নহয় নহ'লে ভাল লগা নাই বিহু ন দেখুৱাই দিয়কচোন কোনে কৈছে আপুনি কৈছে কিয় কথা কলে আপুনি শুনাৰ ধৈৰ্যটো কিয় নাই ইমান ধৈৰ্য কিয় কমি আহিছে আপোনালোকৰ নাচবা লাগে কেৱল সেইটোৱেই আছে নেকি জীৱনত মই নকৰিব দেই মই ধুনীয়াকৈ কথা এষাৰ মোৰ বাইদেউসকলক কৈ আছোঁ আপোনাৰ যদি শুনিবলৈ মন নাই আপুনি আঁতৰি নিব পাৰে কোনো অসুবিধা নাই কিন্তু এনেকৈ অসন্মান নকৰিব মই অনুৰোধ কৰিছোঁ কিন্তু ভালকৈ সহযোগ নাই কৰা আমাৰ অকণমান আপত্তি আছে এই ভাইটিসকলে কৰিছে বাৰু বাবু বহু কিছু ভাইটি আছে মৰম লগা মোৰ ভাগিনলৈ মনত পৰিছে মোৰ তোমালোকৰ আছে ভাগিন এজন আছে গতিকে সহযোগটো অকণমান কি হ'ল ঠিক আছে অকণমান সহযোগ কৰিব লাগিব নহয় নহ'লে ভাল লগা নাই বিহু ন নাচবা লাগিব বুলি কৈছিল যে